হেল্লছ ত' আমি আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্ট ছিলেবাছ কমপ্লিট কৰিলোঁ আমি একজামৰ বাবে পূৰা প্ৰস্তুত কিন্তু আমি যদিহে আমাৰ টাইম মেনেজমেণ্টটো ঠিক কৰি নলওঁ মানে এক্সামত গৈ যদি আমি টাইম মেনেজমেণ্ট ঠিকমতে নকৰোঁ তেতিয়া কি হ'ব আমাৰ এই যে আমি ইমান এবছৰ ধৰি আমি ইমান কষ্ট কৰি আছোঁ সেই কষ্টসমূহ এনেই যাব অথলে যাব কাৰণ আমি ইমানখিনি যে প্ৰিপেৰেশ্যন কৰিলোঁ সেইটো আমি ক'ত দেখাম আমাৰ এক্সামত দেখাম যদি এক্সামত গৈ পেলাই আমাৰ যদি কুৱেশ্যন আনচাৰ কৰিব বাকী থাকি যায় আমি যদি কমপ্লিট পেপাৰ কৰি থৈ আহিব নোৱাৰোঁ বা টাইমৰ বাবে আমি এটা কুৱেশ্যন আনচাৰ ভালদৰে ভাবি লিখিব নোৱাৰোঁ তেন্তে কিন্তু আমাৰ একোৱেই নহ'ব আমাৰ এক বছৰৰ যি কষ্ট আমি যি ভাবি গৈছোঁ যে আমাৰ ইমান পাৰ্চেণ্টেজ হ'ব সেইটো নহ'ব তো আমি জনা উচিত যে আমি টাইম মেনেজ কিদৰে কৰিম কি টাইম মেনেজমেণ্ট আমি কিদৰে কৰিম এক্সামত কোনবিলাক কাম কৰিব লাগিব কোনবিলাক কাম নকৰিব লাগিব সেই গোটেইখিনি কথা আজিৰ ভিডিঅ'ত ডিচকাছ কৰিব ওলাইছোঁ তো আজিৰ ভিডিঅ'টো চোৱাৰ পিছত মই ভাবোঁ তোমালোকৰ টাইমৰ ক্ষেত্ৰত এটলিষ্ট টাইমৰ ক্ষেত্ৰত তোমালোকেও কেতিয়াও টাইমৰ কাৰণে কুৱেশ্যন এনচাৰ এৰি থাকিব থৈ আহিব নালাগে তোমালোকে প্ৰত্যেকটা কুৱেশ্যন কৰিব পাৰিবা যদি শিকি গৈছা প্ৰত্যেকটা কুৱেশ্যন কৰিব পাৰিবা আৰু কমপ্লিট পেপাৰখন কৰি থৈ আহিবা সময়ৰ আগত আৰু তোমালোকৰ সেইখন এবাৰ চাবলৈও সময় পাবা শেষত গোটেইখিনি কথা আজি ডিছকাছ কৰিম তেন্তে হ'লে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া বহুতে ভাবে যে এক্সামৰ যোনটো টাইম মেনেজমেণ্ট সেইটো ষ্টাৰ্ট কেতিয়া হয় এক্সাম হলত সোমোৱাৰ পিছত একচুৱেলি সেইটো কথা সত্য নহয় সঁচা কথাটো সেইটোৱেই যে আমাৰ টাইম মেনেজমেণ্টটো আমাৰ পৰীক্ষাৰ আগদিনাখনৰ পৰা ষ্টাৰ্ট হয় কিতাপে ষ্টাৰ্ট হয় আগদিনাখন আমি শোৱাৰ পৰা কেনেকৈ যে আমি যদি পৰীক্ষাৰ আগদিনাখন সময়মতে নুশো বা আমি যদি লেট নাইট শুওঁ পঢ়ি পঢ়ি বোলে মোৰ বহুত পঢ়িব আছে মই পঢ়ি পঢ়ি বহুত দেৰিলৈকে মই পঢ়িলোঁ তাৰপিছত ৰাতিপুৱা মই কি কৰিব নোৱাৰিলোঁ উঠিব নোৱাৰিলোঁ সোনকালে তেতিয়া কি হ'ব সেই সোনকালে নুঠাৰ প্ৰভাৱটো তোমালোকৰ স্কুল যোৱাত প্ৰভাৱ পৰিব লগতে এক্সাম চেণ্টাৰত যোৱাৰ প্ৰভাৱ পৰিব যাৰ ফলত তোমালোকৰ সেই এক্সামৰ টাইম মেনেজমেণ্টৰ ক্ষেত্ৰতো মানে দিগদাৰ হ'ব টাইম মেনেজমেণ্ট কৰিব নোৱাৰিব গতিকে আমি ষ্টাৰ্ট কেতিয়া কৰিব লাগিব যে পৰীক্ষাৰ আগদিনাখন আমি কি কৰিব লাগিব সময়মতে আমি শুব লাগিব যাতে পৰীক্ষাৰ দিনা আমি সোনকালে উঠিব পাৰোঁ কাৰণ সোনকালে উঠাৰ মানে যদি কোনো দেৰি হৈ যায় তেতিয়া আমাৰ মানে কি হ'ব ওলাওঁতে দেৰি হ'ব বা কিবা এটা থাকি যাব তো তেনেকুৱা কিছুমান প্ৰব্লেম হ'ব পাৰে গতিকে টাইম মেনেজমেণ্টটো সেইটোৱে প্ৰথম ষ্টেপটো সেইটো হ'ব যে আমি পৰীক্ষাৰ আৰ্দিনাখন অকণ সোনকালে শুম তাৰপিছতে তাৰপিছত কি কৰিবা সেইটো তোমালোকে কৰিবা আৰু কিন্তু ৰাতিপুৱা উঠিয়েই আমাৰ যিহেতু এডমিট কাৰ্ডসমূহত তোমালোকে দেখি যায় যে চাৰে আঠটাত খুলি দিয়া হ'ব স্কুল হয়নে চাৰে আনটাত তোমালোকে ৰুমত যাবই পাৰিবা গতিকে আমি সেইটোত টাইম মেনেজমেণ্ট কি কৰিব লাগিব আমি ৰাতিপুৱা ওলাওঁতে ঘৰৰ পৰা ওলাওঁতে সোনকালে ওলাব লাগিব যাতে আমি টাৰ্গেট এটা ৰাখিব লাগিব যে মই আঠটা বজাত গৈ পেলাই এক্সাম আঠটাত বাছ দহ তেনেকুৱাত আমি গৈ পেলাই কি পাম একজাম চেণ্টাৰত পাম আঠটা বজাত টাৰ্গেট ৰাখিবা কেতিয়াবা কি হয় গেটখন সোনকালে খুলি দিয়ে ধৰা চিট প্লেন চাবলৈ আঠ হয়তো এইট থাৰ্টিত ৰুমগিলাক খুলি দিব ৰুমত সোমাব পাৰিবা কিন্তু গেটখন হয়তো তোমালোকক আগতে মানে চাৰে নটাৰ আগতে তোমালোকক সোমাব দিব গতিকে এটা টাৰ্গেট ৰাখিবা যে মই কি কৰিম আঠটা বজাতে গৈ পেলাই এক্সাম চেণ্টাৰ পাম সেইটো টাৰ্গেট ৰাখি পেলাই তোমালোকে যাবা বহুতে দেখোঁ মই যে তেওঁলোকে কি কৰে বেইল মৰাৰ পিছত বহুতে চাৰে নটাৰ পিছতো সোমাই থাকে তেওঁলোকৰ কি হয় সেই মেণ্টেলিটিও নাথাকে তেতিয়া সোনকালে যাব লাগে পৰীক্ষাৰ ভয় এটা থাকে মাথাত আৰু সোনকালে যাব লাগে সোমাব লাগে সেই তেনেকুৱা মানে যেতিয়া মানে শ্লি নহয় পূৰা স্পীড কৰিব লাগে তেতিয়া মানে সিহঁতক পৰীক্ষাৰ ফলত বহি এডজাষ্ট হ'বলৈ অলপ টাইম লাগি যায় তো সেইটো কাম তোমালোকে কেতিয়াও নকৰিবা সোমোৱাৰ লগে লগে আৰু এটা কাম কি আছে আমাৰ আমি বহিয়েই ৰুমত ৰুমত সোমাই আমি চিল প্লেনটো চালোঁ আমাৰ ক'ত কি আছে গোটেইখিনি সোমাই আমি কি কৰিলোঁ বহিলোঁ বহাৰ পিছতে কি কৰিবা তোমাৰ নিজৰ ছাৰউণ্ডিংটো চাই ল'বা এনভাইৰমেণ্টটো কেনেকুৱা ৰুমটো ক'ত কি আছে লগত কোন বহিছে পিছত কোন বহিছে আগত কোন আছে গোটেইখিনি চাই ল'বা চাই লোৱাৰ এটা কাৰণ যে পিছত যাতে এনেকুৱা নহয় যে মই এক্সাম দিবলৈ বহিছোঁ এনেকৈ চকু গৈ আছে এনেকৈ চকু গৈ আছে হে ৰুমটোত কি আছে এইটো দেখোন কি দেখা গৈছে বা তেনেকুৱাকৈ ৰুমটো ৰুমৰ কালাৰটো এনেকুৱা কিয় ইয়াত বৰ্ডখন আছে দেখোন ইয়াত কিবা লিখা হৈ আছে তেনেকুৱা বস্তুবিলাক আহি থাকিবা এক্সামৰ মাজত গতিকে পিছত যাতে ডেষ্ট্ৰেকশ্যন নহয় গতিকে তোমালোকে কি কৰিবা আগতে সেই যে ত্ৰিছত সোমোৱাৰ লগে লগে পৰা পাঁচ মিনিটমান তোমালোকে পাবা সেই পাঁচ মিনিটত তোমালোকে ৰুমত যি যি আছে ওপৰে তলে আগে পিছে যি আছে গোটেইখিনি চাই ল'বা হৈ গ'ল তাৰপিছত তাৰপিছত কি হ'ব গোটেইখিনি চোৱাৰ পিছত মাইণ্ডটো ৰিলেক্স হৈ যাব যে মই গোটেইখিনি চালোঁ হা গোটেইখিনি চালোঁ ৰিলেক্স হৈ গ'ল তাৰপিছত বহি এক্সাম হ'লত এনেকৈ লিখা ষ্টাৰ্ট কৰিবা মানে লিখোঁতে আৰু এনেকুৱা থাকিবা যে আশে পাশে কোনো নাই তুমি অকলে আছা এক্সামত তুমি যে অকলে বহি আছা এক্সামত তুমিয়ে তোমাৰে এক্সাম সেইটো আৰু তুমিয়ে ইয়াত নিজৰ বেষ্ট পাৰফৰ্মেঞ্চ দিবলৈ বহিছা সেইটো বহিবা এতিয়া আমাৰ যিসকল এইচ এন চি দিবলৈ গৈ আছে তেওঁলোকক ধৰা এইট থাৰ্টি ফাইভতে এখন অ' এম আৰ শ্বিটখন দিয়া হ'ব অ' এম আৰ শ্বিটখন ফিল আপ কৰিব দিয়া হ'ব ফিল আপ মানে তাত গোটেই ফিল আপ কৰিব দিয়া নহয় তাত তোমালোকৰ দিয়া হ'ব তাত যদি কিবা ফিল কৰিব থাকিলে বা তোমালোকৰ স্কোৱাট ছিগনেচাৰ থাকিলেটো চাই ল'বা তোমালোকে হয়তো অ' এম আৰ শ্বিটত একো দি দিয়ে তাত গোটেইখিনি লিয়াই লিখাই থাকিব প্ৰিণ্টেডে থাকিব গতিকে তাত কোনো প্ৰব্লেম নহয় দা হায়াৰ ছেকেণ্ডেৰী ক্ষেত্ৰত হয়তো তেওঁলোকক পাঁচ মিনিট বা পাঁচ মিনিট পিছতে তেওঁলোকক দিয়া হ'ব কি হয়তো তেওঁলোকৰ নাইন এইট থাৰ্টি ফাইভতে হয়তো তেওঁলোককো কি দিব মেইন কপিখন দিব আমাৰ যি মানে হেৰি হয় এইচ এছৰ কথা কৈছোঁ হায়াৰ ছেকেণ্ডেৰীসকলক তেওঁলোকক তেওঁলোকৰ কপিসমূহ এইট ফ'ৰ্টিমানত দিয়া হ'ব তো আৰু তোমালোকৰ হেৰিও এইচ এছ এল চিৰো এম আৰ শ্বিট দিয়াৰ পিছত পাঁচ মিনিটৰ পিছতে অইম আৰখন ধৰা এইট থাৰ্টি ফাইভত দিলে এইট ফ'ৰ্টিত তোমালোকৰ মেইন কপিখন দিলে তো তোমালোকক মানে দুয়োৰে ধৰা হায়াৰ ছেকেণ্ডেৰী আৰু এইচ এছ এল চি দুয়োৰে এইট ফ'ৰ্টিতে ধৰি লোৱা যে তোমালোকৰ মেইন কপিখন তোমালোকে পাবা মেইন কপিখনত কিন্তু তোমালোকে কি কি লিখিব লাগিব ৰ'ল নম্বৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ সেইখিনি লিখিব লাগিব ত' সেইখিনি লিখি থোৱা কিন্তু সাৱধান কাৰণ টাইম মেনেজমেণ্টৰ ক্ষেত্ৰত সেইখিনিও ধ্যান দিব লাগিব যদি আমি লিখা খেলি মেলি কৰিলোঁ তেতিয়া কিন্তু আমাৰ সেইবিলাক আকৌ মোচা কৰা সেইবিলাক বহুত প্ৰচেছ আছে সেইবিলাক নকৰিবাই এইবিলাক তাতেই কৰোঁ এটা চিন্তা থাকে ন বোলে মই এইখন ভুল কৰি দিলোঁ কি হ'ব এতিয়া মোৰ মাৰ্কছখিনি কাউণ্ট হ'বনে নাই মোৰ পঢ়িকুণ চাবনে নাই ত' তেনেকুৱা চিন্তা থাকিলে কি হয় এক্সামটো বেয়া হৈ যায় গতিকে অলপ লাহে লাহীৰে হ'লেও সেইখিনি ফিল আপ কৰি ল'বা আৰু এটা কথা এইখিনিতে বহুতে কি কৰে কেতিয়াবা কি হয় ক'ত ৰোল নম্বৰ লিখিব লাগে বা ক'ত ৰেজিষ্ট্ৰেশ্যন নম্বৰ লিখিব লাগে বহুতে নাজানে বা তেওঁলোকে খেলি মেলি লাগে তো খেলি মেলা লগাৰ ক্ষেত্ৰত তেওঁলোকে কি কৰে লগৰজনক সোধে যে তেওঁ ইমিডিয়েট লগৰ বহাজনক তেওঁ সোধে যে তুমি ইয়াত কি লিখিছা তেতিয়া কি হয় তেওঁ হয়তো লগৰজনো কিমানখিনি জানে তেওঁ নাজানে আকৌ লগৰজনে হয়তো ভালকৈ নাজানে যে ক'ত বহাব লাগিব তেওঁ হয়তো খেলি মেলিকৈ লিখি থৈছে তেওঁ সোধাৰ ফলত তেওঁ ক'লে যে এইটো ৰেজিষ্ট্ৰেশ্যনৰ জেগাত কি ক'লে যে ৰোল নম্বৰটো ইয়াত লিখি থোৱা ত' কি হ'ব তেনেকৈ লিখিলে কি হ'ল খেলি মেলি হৈ গ'ল গতিকে ইয়াতে তোমালোকক এটা এডভাইচ কৰিম যে যিসকল এক্সামিনাৰ আছে ৰুমত যি দুজন এক্সামিনাৰ থাকিব তোমালোকৰ সহায়কাৰে থাকিব গতিকে কোনো ভয় নকৰাকৈ বা কোনো সংকোচ নকৰাকৈ তোমালোকে সিহঁতক যিকোনো কথা তোমালোকে সুধিব পাৰা কুৱেশ্যনৰ বাদে কুৱেশ্যন আনচাৰ বাদে যে বোলে ক'ত কি লিখিম সেই গোটেইখিনি কথা তোমালোকৰ আনচাৰশ্বিটখন কিদৰে ফিল আপ কৰিম গোটেইখিনি কথা তোমালোকে সেই এক্জামিনাৰসকলক তোমালোকে সুধিব পাৰা তেওঁলোকে একদম ধুনীয়াকৈ কৈ দিব তোমালোকক গতিকে সেইটো তোমালোকে নকৰিবা যে মই লগৰজনক সুধোঁ সিহঁতো এক্সপাৰ্ট এক্সপাৰ্ট নহয় সিহঁতো আহিছে এক্সাম দিবলৈ তোমাৰ নিচিনা গতিকে সিহঁতক নুসুধি তোমালোকে কাক সুধিবা সেই এক্সামিনাৰজনক সুধিবা তেওঁলোকে নিশ্চয় তোমালোকক সহায় কৰিব ইয়াৰ পিছতে এইট ফিফটি ফাইভত সকলোকে কি কৰা হ'ব মই ৰাতিপুৱা ছেচনৰ কথা কৈছোঁ এইট ফিফটি ফাইভত সকলোকে কুৱেশ্যন পেপাৰখিনি দিয়া হ'ব ত' লিখাৰ আগত সেই কুৱেশ্যন পেপাৰখন তোমালোকে পাঁচ মিনিটত ভালদৰে অলপ চাই ল'বা কুৱেশ্যন পেপাৰখিনি ভালদৰে চাই ল'বা কিন্তু কাৰোবাৰ এনেকুৱা হ'ব পাৰে কাৰোবাৰ কুৱেশ্যনৰ পৰা এনজাইটি থাকে তেওঁলোকে কুৱেশ্যন পেপাৰখন চাই দিয়াৰ পিছত গোটেইখোপা মানে তেওঁলোকৰ যিবিলাক নজনা থাকে সেইবিলাক ভাবি ভাবি তেওঁলোকৰ খেলি মেলি লাগি যায় গতিকে যিসকলৰ কুৱেশ্যন পেপাৰ এনজাইটি আছে তেওঁলোকে কুৱেশ্যন পেপাৰখন ফুল চাব নালাগে আৰু যিসকলে ভাবে যে মই কুৱেশ্যন পেপাৰখন চাই লওঁ ভাল লাগিব তেওঁলোকে কুৱেশ্যন পেপাৰখন চাব পাৰে কিন্তু কুৱেশ্যন পেপাৰখন চোৱাৰ পিছত সেইটো কথা মনলৈ নানিবা যে মই এইটো নোৱাৰিলোঁ মই কি কৰিম এতিয়া সেইটো কথা ভাবি থাকিলে কি হ'ব বাকী কুৱেশ্যন আনচাৰত কিন্তু তোমালোকৰ ইফেক্ট পৰিব গতিকে ষ্টাৰ্টিঙত মই ষ্টাৰ্ট কৰিবা ভালদৰে ষ্টাৰ্ট কৰিবা যোনখিনি জনা সেইখিনি ষ্টাৰ্ট কৰিবা ধুনীয়াকৈ লিখি যাবা পিছত চাবা তেওঁলোকৰ এনেকুৱা কেতিয়াবা এনেকুৱাও হয় যে আমি কুৱেশ্যন আনচাৰখিনি কৰি আছোঁ কৰি আছোঁ যেতিয়া সেই নজনা কুৱেশ্যনটো পালোঁ তেতিয়া পুতুকে মনতো পৰি যায় প্ৰথম অৱস্থাত মনত নপৰে পিছত মনত পৰি যায় গতিকে সেইটো লৈ পেলাই ইমান ভাবাৰ বা চিন্তা কৰাৰ কোনো দৰকাৰ নাই এটা কথা ইয়াতে যে বহুতে কি কৰে কুৱেশ্যন পেপাৰখন লৈয়ে যেতিয়া প্ৰথম কুৱেশ্যন বা দ্বিতীয় কুৱেশ্যনটো তেওঁলোকে নাজানে লগৰজনক সোধা ষ্টাৰ্ট কৰি দিয়ে একদম প্ৰথম অৱস্থাত তেওঁলোকে কি কৰে লগৰ লগত যোন বহিছে আগে পিছে তেওঁলোকক কি কৰে সোধা ষ্টাৰ্ট কৰি দিয়ে সেইটো কৰিলে কি হয় তেওঁলোকে বহুত সময় তেওঁলোকক লছ কৰি দিয়ে এইবিলাক কথা পাতি পাতি বহুত ছাত্ৰ ছাত্ৰী সেইটো কাৰণে তেওঁলোকৰ এক্সাম পেপাৰ কমপ্লিট কৰিব নোৱাৰে কাৰণ তেওঁলোকে প্ৰথমৰ পৰা কথা পতা ষ্টাৰ্ট কৰি দিয়ে প্ৰথমৰ পৰা কুৱেশ্যন লোৱা লৈ ষ্টাৰ্ট কৰি দিয়ে সেইটো কাৰণে তেওঁলোকৰ মানে শেষত তেওঁলোকৰ টাইম কমি যায় তেওঁলোকে জনা কুৱেশ্যন এৰি থৈ আহিবলগীয়া হয় আমি কি কৰিব লাগিব কুৱেশ্যন পেপাৰখন যেতিয়া নটা বাজিব তেতিয়া বেল মৰাৰ লগে লগে আমি লিখাই ষ্টাৰ্ট কৰি দিব লাগিব আমি কোনো লেট নহওঁ লগে লগে আমি আমি লিখাই ষ্টাৰ্ট কৰিম ষ্টাৰ্ট কৰোঁতে তোমালোকে ষ্টাৰ্টিঙৰ পৰা কিন্তু স্পীডত লিখিব লাগিব বহুতৰ কি হয় প্ৰথমৰ পাছত লাহে লাহে লিখি থাকে লাষ্টত গৈ পেলাই কি হয় তেওঁলোকৰ সময় নহয়গৈ শেষ কৰিব নোৱাৰে কাৰণ কাৰণ তেওঁলোকে প্ৰথমতে বহুত শ্লি লিখিলে সেইটো মাইণ্ডত ৰাখিব লাগিব যে মই এতিয়া যদি শ্ল' কৰোঁ শেষত কিন্তু মোৰ থাকি যাব গতিকে প্ৰথমৰ পৰাই লিখা ষ্টাৰ্ট কৰিব লাগিব স্পীডত লিখা ষ্টাৰ্ট কৰিব লাগিব এতিয়া আৰু এটা কথা ইয়াতে কওঁ যে তোমালোকে ৰাতিপুৱা উঠি ৰাতিপুৱা ফাৰ্ষ্ট টাইম উঠি পেলাই এটা কুৱেশ্যন ঘৰত লিখি থৈ আহিবা এটা কুৱেশ্যন কপি লৈ পেলাই তাত এবাৰ লিখি লৈ আহিবা মানে লিখি মানে তাত ঘৰত লিখিবা তো লিখিলে কি হ'ব আমাৰ ৰাতিপুৱাই চাবাচোন হাতখন পেন দি লিখোঁতে অলপ দিগদাৰ হয় হয়নে এডজাষ্ট হ'বলৈ প্ৰব্লেম হয় গতিকে ঘৰত যদি তোমালোকৰ এই ৰাইটিং প্ৰেক্টিচটো কৰি আহা এক্সামত পেন ভৰাৰ লগে লগে লিখিব পাৰিবা নহ'লে ৰাতিপুৱা যেতিয়া ফাৰ্ষ্ট টাইম লিখোঁ অলপ শ্ল' হৈ যায় প্ৰথমতে গতিকে ঘৰতে যদি ৰাতিপুৱা উঠি পেলাই এটা কুৱেশ্যন লিখি আহাণ্ড বা ৰাইটিং প্ৰেক্টিচ কৰি আহা তেতিয়া কি হ'ব তোমালোকৰ এক্সামত অহাৰ লগে লগে স্পীডটো আহি যাব তো প্ৰথম অৱস্থাত তোমালোকে কি কৰিবা স্পীড কৰিব লাগিব তেতিয়া চাবা তোমালোকৰ সময় আগতে তোমালোকৰ কুৱেশ্যন আনচাৰ লিখি পেলাই শেষ হৈছে আৰু তেনেকৈ শ্ল' কৰি থাকিলে কি হয় পিছৰ অৱস্থাত কি হয় কিছুমান কুৱেশ্যন নজনা কুৱেশ্যন আমি ভাবিবলৈ সময় নাপাওঁ যি টি আমি লিখি থৈ আহোঁ তাৰপিছত আমাৰ নামাকচ নেপাওঁ কিন্তু আমি যদি সেই স্পীডটো প্ৰথমৰ পৰা কণ্টিনিউ কৰি গৈ থাকোঁ তেতিয়া কি হ'ব আমাৰ নজনা কুৱেশ্যনবিলাক বা কোনোবা ডাউট থকা কুৱেশ্যনবিলাক অলপ ভাবিবলৈ আমি সময় পাম টাইম মেনেজমেণ্টৰ আৰু এটা কথা হৈছে যে তোমালোকৰ লগত এটা পেঞ্চিল ৰাখিবা আৰু পেঞ্চিল দি পেলাই কি কৰিবা যোনকেইটা কুৱেশ্যন তোমালোকে কৰিলা সেইকেইটা টিক মাৰি যাবা নহ'লে কি হয় পিছত কোনকেইটা কৰিলে কোনকেইটা নকৰিলে মিলাই মিলাই চাওঁতে বহুত সময় যায় গতিকে টিক মাৰি গ'লে তোমালোকৰ পিছত চালা যে কোনকেইটা টিক মাৰ হোৱা নাই সেইকেইটা মই কৰা নাই গতিকে এতিয়া কৰিব লাগে তেনেকৈ চিধা চিধি ওলাই যাব কিন্তু যদি টিক নামাৰা তাৰপিছত কি হ'ব গোটেইখিনি বিচাৰি থাকিব লাগিব বহি প্ৰশ্ন মিলাই বহুত বহুত টাইম যাব তেতিয়া তো সেইটো কাম নকৰিবা ত' টাইম মেনেজমেণ্টৰ আৰু এটা কথা হৈছে যে তোমালোকে বহুতে পানীৰ বটল দিয়ে নিব পাৰা কিন্তু পানী খাওঁতে অলপ সাৱধান হ'ব লাগিব পানী খাওঁতে যদি আমি ওপৰৰ পৰা ঢালি দিওঁ তেতিয়া বহু সময়ত কি থাকে পৰা চাঞ্চ থাকে পানী হয়তো তলত পৰি যাবও পাৰে ত' পৰি যোৱাৰ ফলত কি হ'ব আমাৰ এন্সাৰ শ্বিটকুণ বেয়া হ'ব পাৰে ত' সেইকাৰণে আমি কি কৰাম পানী বটল খাওঁতে আমি মুখ লগাই খাম আৰু পানী খাওঁতে কি অলপ খাব লাগিব বেছি খালে কি হ'ব আমাৰ বাহিৰলৈ যাব লাগিব তো বাহিৰলৈ গ'লে কি হ'ব আমাৰ টাইম বহুত লছ হ'ব তো যিমান পাৰা তোমালোকে সেইটো ট্ৰাই কৰিবা যে বাহিৰলৈ যাতে যাব নালাগে হাঁ বাহিৰলৈ যাতে যাব নালাগে পৰীক্ষা শেষ হোৱাৰ পিছত পানী খাব পাৰা যিমান ইচ্ছা কিন্তু পৰীক্ষাৰ সময়ত বা পৰীক্ষাৰ আগত এগালমান পানী খাই নাহিবা ঘৰৰ পৰাও তো পানী খাওঁতে অলপ সাৱধান যাতে তোমালোকে বাহিৰত যাব নালাগে আৰু টাইমটো যাতে তোমালোকৰ মানে বেছি নাযায় সেইটো তোমালোকে ট্ৰাই কৰিবা টাইম মেনেজমেণ্টৰ আৰু এটা কথা হৈছে যে কুৱেশ্যনবিলাক চাওঁতে এটা বস্তু চাবা তোমালোকে তাত কিন্তু বহুতো অৰ থাকে বা এনেকুৱা কুৱেশ্যন থাকে কিছুমান যে ধৰা পাঁচটা কুৱেশ্যন দিলে তাৰপৰা চাৰিটা কৰিব লাগে বা তিনিটা কৰিব লাগে হায়াৰ ছেকেণ্ডেৰীৰ ক্ষেত্ৰত আহে তেনেকুৱা বা আমাৰ এইচ এছ এছ চিৰ ক্ষেত্ৰতো আহে যে আমাৰ চাৰিটা অপশ্যন দিলে চাৰিটা বা দুটা কৰিব লাগে এটা কৰিব লাগে তো তেনেকুৱা কুৱেশ্যনবিলাক কিন্তু ভালদৰে চাবা বহুতে কি কৰে তেওঁলোকে কুৱেশ্যনটো ভালদৰে নপঢ়ে নপৰাৰ ফলত তেওঁলোকে কি কৰে চাৰিটা দিছে চাৰিটাই কৰি থৈ আহিলে তাৰপিছত ঘৰত আহি চালে চব ইয়াত তিনিটাহে কৰিব দিছিল এই বেছিকৈ কৰাৰ ফলত কি হয় তেওঁলোকৰ লাষ্টত সময় কমি যায় তেওঁলোকে হয়তো বেলেগ ক'ৰবাত এটা এৰি থৈ যাবলগীয়া হয় যাৰ ফলত তেওঁলোকৰ টাইম মেনেজমেণ্ট ভালদৰে নকৰা নকৰা ফলত তেওঁলোকৰ যোনটো মাৰ্কছ পাব বুলি ভাবিছিলে সেইটো মাৰ্কছ পাবলৈ সক্ষম নহয় গতিকে সেইটোও একদম ভয়ংকৰ ভুল ক'ৰবাত যদি অৰ দিয়া হৈ আছে ক'ৰবাত যদি চাবা তোমালোকৰ দুটা বা তিনিটা কৰিব দিয়া হৈ আছে সেইখিনি ভালদৰে চাবা আৰু এটা পাৰ্ট থাকি যায় বহুতৰ চাবা কুৱেশ্যন পেপাৰৰ ব্লাইণ্ড ষ্টুডেণ্টৰ কাৰণে কিন্তু বেলেগ কুৱেশ্যন থাকে ব্লাইণ্ড ষ্টুডেণ্টৰ কাৰণে মানে যিসকল অন্ধ ল'ৰা ছোৱালী আছে তেওঁলোকৰ সৈতে থাকে এখন বেলেগকৈ প্ৰশ্ন থাকে লাষ্টৰ পিনে হা এটা বেলেগ পেজ থাকে সেইটো চাবা ওপৰত চাই ল'বা তাত লিখা থাকিব ব্লাইণ্ড প'ৰ ব্লাইণ্ড ষ্টুডেণ্ট ত' তাত সেইবিলাক কুৱেশ্যন আনচাৰ বহুত কৰি থৈ আহে বহুতে কৰি থৈ আহে ত' সেইটো কামো নকৰিবা বা আছামিজৰ ক্ষেত্ৰতো বহুতৰ কি থাকে ছেকশ্যন থাকে ন এ বি চি ত' কাৰোবাৰ হয়তো এ বি থাকে কাৰোবাৰ এ চি থাকে ত' সেইটো ছেকশ্যনবিলাকো চাই ল'বা তোমালোকে হা তো সেইবিলাক যোনবিলাক নকৰিবলগীয়া কুৱেশ্যন সেইবিলাক কৰিলে কিন্তু বহুত ডাঙৰ ভুল হৈ যাব বহুত সময় তোমালোকে লছ কৰিবা পিছত তোমালোকে জনাখিনিও লিখিবলৈ সময় নহ'ব ইয়াতে আৰু এটা কথা যে আমাৰ কি থাকে তোমালোকে হয়তো জানাই যে টু মাৰ্কছৰ কাৰণে কিমান লিখিব লাগে ওৱান মাৰ্কছৰ কাৰণে কিমান লিখিব লাগে বহুতো ছাত্ৰ ছাত্ৰী কি কৰে তেওঁলোকৰ হয়তো স্কুলত তেওঁলোকৰ স্কুলত কি হৈছে ওৱান মাৰ্কছৰ কাৰণে মানে ওৱান মাৰ্কছৰ কুৱেশ্যনটো হয়তো টু মাৰ্কছৰ কাৰণে লিখাইছিলে কিন্তু ইয়াত আহিছে ওৱান মাৰ্কছ তো তেওঁলোকে কি কৰিছে তেওঁলোকৰ টু মাৰ্কছৰ যিমানখিনি লিখি লিখাই থৈছে স্কুলত বা কলেজত তেওঁলোকে সেই টু মাৰ্কছৰ যিমানখিনি আছে গোটেইখিনি লিখি থৈ গৈছে কিন্তু তাত তাত আহিছে কিমান ওৱান মাৰ্কছ ত' আমি কুৱেশ্যন বুজি আনচাৰ কৰিব লাগিব আমি যদি ওৱান মাৰ্কছৰ কাৰণে আমি বহুত এগালমান লিখি থৈ আহোঁ তাৰপিছত কি হ'ল আমাৰ টাইমটো বেছি গ'ল সেই টাইমটো ক'ত ক্ষতি কৰিব বেলেগ কুৱেশ্যন আনচাৰ লিখোঁতে আমাৰ ক্ষতি কৰিব গতিকে সদায় মাৰ্কচ চাবা তাৰপিছত কুৱেশ্যন কৰিবা মাৰ্কছ নাচাই পেলাই যদি কুৱেশ্যন কৰা টাইম মেনেজমেণ্ট কিন্তু তেতিয়া নহ'ব তেনেকুৱা যদি কেইবাটাও কুৱেশ্যন আহি যায় তেনেকুৱা তেতিয়া তোমালোকৰ কি হ'ব জনা কুৱেশ্যন তোমালোকে এৰি থৈ আহিব লাগিব এইখিনি কাম কৰাৰ পিছত তোমালোকৰ গোটেইখিনি আনচাৰ লিখি হৈ গ'ল তোমালোকে যিমান জনা হৈ গ'ল তাৰ পিছত যদি তোমালোকৰ কিবা বাকী থাকে তেতিয়া তোমালোকৰ যদি কাৰোবাৰ সুধিব আছে তোমালোকক সুধিব পাৰা মই নকওঁ যে সোধা মই তোমালোকক সেইটোৱে প্লেন কওঁ যে তোমালোকে নিজে পঢ়ি যোৱা নিজে কৰা বেলেগক নুসুধিবা যদিও বহুতে সেইটো কাম কৰে সেইকাৰণে মই কৈ আছোঁ যে যদিহে সুধিব লাগে কওক শেষত সুধিবা আগত সুধি পেলাই বেলেগৰো বিৰক্তি হ'ব আৰু তোমাৰো টাইম কিন্তু লছ হৈ গৈ থাকিব পিছত জনাখিনি থাকি যাব গতিকে কিবা যদি সুধিব লাগে তোমাৰ নিজৰ গোটেইখিনি কমপ্লিট হোৱাৰ পিছতহে তোমালোকৰ সেইখিনি সুধিব পাৰা এতিয়া আৰু এটা টাৰ্গেট কি ৰাখিবা যে মোৰ থাৰ্টি মিনিটছ আগতে মোৰ কুৱেশ্যন পেপাৰখন শেষ কৰিব লাগিব মানে আমাৰ থাকে কিমান তিনি ঘণ্টা থাকে আমি আঢ়ৈ ঘণ্টাতে ট্ৰাই কৰিব লাগিব যে আমাৰ কুৱেশ্যন আনচাৰখিনি গোটেইখিনি কৰি হৈ যাওক আৰু যি বাকী থাৰ্টি মিনিটছ থাকিব সেইখিনি আমি কি কৰিব লাগিব আনচাৰ শ্বিটখন আমি চেক কৰিব লাগিব আনচাৰ শ্বিটখন আমি কি কৰিব লাগিব চেক কৰিব লাগিব তাত হয়তো ক'ৰবাত আমি কিবা এটা বাকী থাকি যাব পাৰে লিখিবলৈ আমাৰ হয়তো কিবা এটা কুৱেশ্যন আমাৰ চাৰ্জ মানে বাকী থাকি গৈছিলে আমি আগতে কুৱেশ্যন এইবাৰ তোমালোকে চেক কৰিবা টিক মাৰা কোনখিনি আছে টিক নামাৰা কোনখিনি আছে গোটেইখিনি আমি লিখিছোঁ নে নাই কিবা আমি ভুল হৈছেনে নাই কিবা ৱৰ্ড স্পেলিং ভুল হৈছে নে নেকি সেইবিলাক চেক কৰিবলৈ তোমালোকৰ ট্ৰাই কৰিবা যে হাফ এন আৱাৰ এটা থাকক টাৰ্গেটো ৰাখিবা হয়তো কাৰোবাৰ আধা ঘণ্টা নাথাকিবও পাৰে পোন্ধৰ মিনিট বিছ মিনিটো থাকিব পাৰে ত' সেইটো কাম তোমালোকে কৰিবা আৰু ৱাৰ্ণিং কৰাৰ পিছতে ফাইনেল বেন নহয় ৱাৰ্ণিং মৰাৰ পিছতে তোমাক হয়তো ষ্টেবল দিব পাৰে ষ্টেবল মাৰিব আহিব পাৰে বা তোমালোকৰ হয়তো বান্ধি ল'ব দিব পাৰে ত' সেইটো কাম তোমালোকে ৱাৰ্ণিং মৰাৰ লগে লগে কৰিবা শেষলৈ নথবা শেষলৈ থোৱাৰ ফলত কি হয় যে বহুতে কি কৰে গাঁঠি মাৰোঁতে কি হয় বহুতৰ শেষলৈ বেল মাৰি দিলে ইপিনে বহি ল'বলৈ আহিছে এক্সাম দিনৰ বহি দিবলৈ আহিছে সিহঁতক গাঁঠি মাৰি হোৱা নাই ধুমাধুম কিবা এটা কৰিলে হয়তো ফালিয়ে গ'ল বহীখন বা গাঁঠি মানে লাহেকৈ মাৰি থ'লে তাৰপিছত বহীখন হেৰাই গ'ল তো তেনেকুৱা ভুলবিলাক হৈ যায় গতিকে সেইবিলাক ভুল তোমালোকে নকৰিবা ত' যেতিয়া ৱাৰ্ণিং মাৰে তেতিয়া সেইখিনি চিলাই ল'বা ত' এইখিনিয়ে আছিলে টাইম মেনেজমেণ্টৰ কিছুমান কথা মই আশা কৰিছোঁ যে এইখিনি কথা তোমালোকে এক্সামত ফ'ল' কৰিবা কোনো ধৰণৰ ভয় খাবলগীয়া নাই এই সৰু সৰু কথাখিনি যদি তোমালোকে ধ্যান দিয়া তোমালোকৰ এক্সাম পেপাৰখন কুৱেশ্যন পেপাৰখন তোমালোকৰ ধুনীয়াকৈ কমপ্লিট হৈ যাব সময়ৰ আগতে কমপ্লিট হ'ব আৰু তোমালোকে ভবামতে তোমালোকে নম্বৰ পাবলৈ সক্ষম হ'বা ত' এইখিনি আছিলে আজিৰ ভিডিঅ'টো মই তো ইতিমধ্যে আমাৰ তৰফৰ পৰা ত' ইতিমধ্যে আমাৰ তৰফৰ পৰা বিভিন্ন ডিষ্ট্ৰিক্টৰ প্ৰি ফাইনেল এক্সামৰ কুৱেশ্যন পেপাৰখিনি কালেক্ট কৰি এম চি ইউখিনি চ'ল্ভ কৰি এখনকৈ ই বুক প্ৰস্তুত কৰা হৈছে যদি কালেক্ট কৰা নাই ডেছক্ৰিপশ্যনৰ গোটেই ডিটেইলছত দিয়া হৈছে তাত চাই কালেক্ট কৰিব পৰা তেন্তে তাৰ ভিতৰত তেখেত কৰিলে কি পথ